খবৰ পুনৰ দিল্লী কপাব কৃষক সমাজে আলোচনা ব্যৰ্থ হোৱাৰ পাছতেই পুনৰবাৰ কেন্দ্ৰীয় চৰকাৰৰ বিৰুদ্ধে গৰজি উঠিছে কৃষক সমাজ আৰু কাইলৈ দিনটো দিল্লী চলো কাৰ্যসূচী ৰূপায়ণ কৰিব দিল্লীত প্ৰৱেশ কৰিবৰ বাবে সকলো বাধা নেওচি এতিয়া কৃষকে পুনৰ জংগী আন্দোলন গঢ়ি তোলাৰ বাবে হস্তম হৈছে বা হাজু হৈছে বুলি জানিবলৈ দিছে আমি সবিস্তাৰে খবৰটো লৈ অহাৰ চেষ্টা কৰিম এটা ডাঙৰ খবৰ কৃষক সমাজে পুনৰবাৰ দিল্লী কপাব 21 ফেব্ৰুৱাৰীত অৰ্থাৎ কাইলৈ দিনটো দিল্লী কপাব লাখ লাখ কৃষকে কাইলৈ সকলো বাধা নেওচি দিল্লীলৈ যাত্ৰা কৰিব কৃষক আৰু এতিয়াও ক্ষান্ত হোৱা নাই কৃষক সমাজ আলোচনা ব্যৰ্থ হোৱাৰ পাছতে পুনৰ হুংকাৰ দিছে গৰজি উঠিছে কৃষকক ৰুধিবলৈ সকলো প্ৰকাৰেৰে সাজু হৈছে এতিয়া কেন্দ্ৰীয় চৰকাৰ কেইবাটাও দাবীৰে যেহেতু প্ৰতিবাদ সাব্যস্ত কৰিছে কৃষকসকলে নিৰন্তৰভাৱে প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰি আহিছে প্ৰায় 200টা কৃষক সংগঠনে বিগত 16 ফেব্ৰুৱাৰীত ভাৰত বন্ধৰো আহ্বান জনাইছিল পুনৰ দিল্লী চলো কাৰ্যসূচী ৰূপায়ণ কৰিব কৃষকে আৰু কৃষক নেতা সৰ্বান সিং পাণ্ডেয়ে পুনৰ জনালে এই কথা 21 ফেব্ৰুৱাৰীত কাইলৈ দিনটো দিল্লী কপাব লাখ লাখ কৃষকে দিল্লী চলো কাৰ্যসূচী কাইলৈ সকলো বাধা নেওচি বেৰিকেড হওক বা আৰক্ষীৰ বাধা নেওচি গমন কৰিব যাত্ৰা কৰিব কৃষকে এতিয়াও শান্ত হোৱা নাই কৃষকসকল আলোচনা ব্যৰ্থ হোৱাৰ পাছতেই কেন্দ্ৰীয় চৰকাৰৰ বিৰুদ্ধে পুনৰ গৰজি উঠিছে কৃষক আৰু কৃষকক ৰুধিবৰ বাবে চৰকাৰ যেহেতু সকলো প্ৰকাৰে সাজু হৈ আছে কেইবাটাও দাবীৰে যেহেতু প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰি আহিছে নিৰন্তৰভাৱে কৃষক সমাজে প্ৰায় 200টা কৃষক সংগঠনে ইতিমধ্যে 16 ফেব্ৰুৱাৰী দিনটোত ভাৰত বন্ধৰ আহ্বান জনাইছিল পঞ্জাৱ হাৰিয়ানা দিল্লীৰ দৰে ৰাজ্যত ভাৰত বন্ধৰ ব্যাপক প্ৰভাৱ পৰা পৰিলক্ষিত হৈছিল আৰু 21 ফেব্ৰুৱাৰীত পুনৰবাৰ কাইলৈ দিনটো দিল্লী কপাবৰ বাবে সাজু হৈছে এতিয়া লাখ লাখ কৃষক আৰু কাইলৈ সকলো বাধা নেওচি এতিয়া কৃষকে প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰিব বুলি জানিবলৈ দিছে এটা ডাঙৰ খবৰ এই মুহূৰ্তত এটা অতি গুৰুত্বপূৰ্ণ খবৰ এনেদৰে বেৰিকেড স্থাপন কৰি কৃষকক ৰুধিবৰ বাবে সকলো প্ৰকাৰৰ চেষ্টা অব্যাহত ৰাখিছে চৰকাৰে যাতে কৃষকসকল দিল্লীত প্ৰৱেশ কৰিব নোৱাৰে তাৰ বাবে সকলো প্ৰকাৰৰ ব্যৱস্থা বা নিৰাপত্তাৰক্ষী মোতায়েন কৰা দেখিবলৈ পোৱা গৈছে কৃষকক ৰুধিবৰ বাবে এনেদৰে কাৰ্যপন্থা হাতত গ্ৰহণ কৰিছে এতিয়া চৰকাৰে কিন্তু সকলো বাধা নেওচি কৃষকে এতিয়া কেন্দ্ৰীয় চৰকাৰৰ সৈতে আলোচনাত বহিব বিচাৰে তেখেতসকলৰ যি দাবী আছে সেইসমূহ দাবী যাতে কেন্দ্ৰীয় চৰকাৰে মানি চলে আৰু সেই প্ৰতিবাদেৰে এনেদৰে দীৰ্ঘ দিনৰ পৰা প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰি অহা দেখিবলৈ পোৱা গৈছে পুনৰবাৰ কাইলৈ দিনটোত কৃষক সমাজে জংগী আন্দোলন গঢ়ি তুলিব আমি আন কিছু দৃশ্যাংশ দেখুৱাৰ চেষ্টা কৰিম জংগী আন্দোলন গঢ়ি তোলাৰ সংকাৰ প্ৰদান কৰিছে এটা ডাঙৰ খবৰ 21 ফেব্ৰুৱাৰীত দিল্লী চলো কাৰ্যসূচী ৰূপায়ণ কৰিব লাখ লাখ কৃষকে দিল্লী কপাবৰ বাবে সাজু হ'ব পুনৰ কৃষক সমাজৰ সংকাৰ কৃষকক ৰুধিবৰ বাবে যেহেতু সাজু হৈছে এতিয়া চৰকাৰ এতিয়াও শান্ত হোৱা নাই কৃষক সমাজ আৰু ইতিমধ্যে কৃষক নেতা সৰ্বান সিং পাণ্ডে এই কথা জনাইছে যে কাইলৈৰ দিনটোত কেনেদৰে এতিয়া কৃষকসকলে সকলো বাধা নেওচি প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰিব কৃষকৰ যি দাবী ন্যূনতম সামগ্ৰী বা উৎপাদিত সামগ্ৰীৰ ন্যূনতম মূল্য বৃদ্ধিৰ দাবীত এনেদৰে প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰি আহিছে দীৰ্ঘ দিনৰ পৰা ন্যূনতম শস্যৰ মূল্যৰ দাবীত প্ৰতিবাদৰ সময়তে কৃষকসকলে যেহেতু জিৰণি লৈছিল আৰু আলোচনা চলাইছিল কেন্দ্ৰীয় চৰকাৰৰ সৈতে আৰু 19 ফেব্ৰুৱাৰী দিনটো দিল্লীৰ পৰা প্ৰায় 200 কিলোমিটাৰ উত্তৰে পাটিয়ালা জিলাৰ সম্ভুত হাৰিয়ানা পঞ্জাৱ ৰাজ্যিক সীমান্তৰ সমীপত জিৰণি লৈছিল আৰু তাৰ পিছতেই কাইলৈ দিনটোত এতিয়া প্ৰতিবাদী কাৰ্যসূচী পুনৰ গঢ়ি তুলিব বুলি সংকাৰ প্ৰদান কৰিছে আৰু আলোচনা চলাই আছিল আলোচনা ব্যৰ্থ হোৱাৰ পাছতে এনেদৰে কৃষক সমাজ পুনৰবাৰ হস্তম হৈছে ইতিমধ্যে কৃষক নেতা সৰ্বান সিং পাণ্ডে এই কথা উল্লেখ কৰিছে যে কেনেদৰে আকৌ প্ৰতিবাদী কাৰ্যসূচী গঢ়ি তোলা হ'ব সেই কথা স্পষ্ট ৰূপত উল্লেখ কৰা দেখিবলৈ পোৱা গৈছে এই মুহূৰ্তত আমি মন্তব্য শুনাম কৃষকৰ প্ৰতিবাদক লৈ কি ঘোষণা কৰিছিল কৃষক নেতাগৰাকীয়ে আৰু কেনেদৰে প্ৰতিবাদী কাৰ্যসূচী দিল্লী চলো কাৰ্যসূচী কেনেদৰে ৰূপায়ণ কৰিব সেই সন্দৰ্ভত কি কৈছিল ইয়াৰ পূৰ্বৰ ভাষ্য আমাৰ হাতত আছে আমি পুনৰবাৰ শুনাৰ চেষ্টা কৰিম हाँ देखिए जहाँ तक सवाल है सरकार का तो जब हमने 13 को दिल्ली कूच का कार्यक्रम रखा था तो इससे 10 दिन पहले से हरियाणा पूरी तरह खनौरी और ये शंभू बॉर्डर को सील करना शुरू कर दिया था तो सरकार की मंशा पूरी क्लियर हो चुकी थी भी वो किसी भी कीमत पर हमें दिल्ली नहीं जाने देंगे तो यही हमारे बीच सबसे बड़ा गतिरोध है अगर किसानों से बातचीत करके आपको समाधान नहीं ढूंढना है तो कम से कम ये धर्मनिरपेक्ष देश है सभी का देश है संविधान के अनुसार सभी को बात करने का हक है हमें फिर दिल्ली भी तो जाने दिया जाए ना क्यों नहीं जाने दिया तो ये जिस तरह से उन्होंने बैरिकेटिंग की जिस तरह से आगे हम बढ़े तो रबट की फायर हुए
हमारे ऊपर शेलिंग हुई बहुत बड़ी तादाद पर, और उसके ऊपर बहुत सी हमने बुलेट चलने की भी पुष्टि हो चुकी है। अभी बुलेट टायरों पर इस्तेमाल की गई जो आगे ट्रैक्टर्स जा रहे थे। तो सरकार की मंशा तो क्लियर है ना कि किसी भी कीमत पे आपको दिल्ली नहीं जानेंगे। तो ये हम तो चाहते हैं भी आप देश के किसी भी संविधान के अनुसार आप अगर हमें बता दें कि ये जो सब कुछ कर रहे हैं, अभी डीजीपी हरियाणा का बयान आ गया कि हम किसानों के ऊपर टीयर गैस इस्तेमाल नहीं कर रहे हैं। अब देखिए ये किस तरह की बात है। तो हम बोल रहे हैं भाई, अगर आपने कहा है कि आपको मालूम नहीं कौन कर रहा, तो जो कर रहा आप उसको सजा दीजिए ना, अब कौन कर रहा है। तो ये गलत बयानबाजी भी लगातार हो रही है। और जिस तरह से अगर हरियाणा में आपको जाने का मौका मिले तो मुझे लगता है एग्जैक्ट फिगर तो नहीं है, 15 से 20 हजार अर्धसैनिक फोर्स हरियाणा पूरे में डिप्लॉयड किए गए हैं। और पूरे गांव में जैसे घेरा डाला होता पूरे, मैं बोला जैसे कश्मीर में जिस तरह से आप हालात देखते रहे पिछले लंबे समय में, वही हालात पूरे हरियाणा के बने हुए। तो हम तो दिल्ली को जाएंगे 21 को, हमारा जाना अनक का सवाल नहीं है, हमारा आगे बढ़ना मतलब दिल्ली जाना अनक का सवाल नहीं, जब बैरिकेड तोड़ना अनक का सवाल नहीं। अब सरकार वार्ता से हमारी बात नहीं मानना चाहती, और दूसरी तरह जो प्रस्ताव देती है वो भी जो हमारी असल मांगे हैं उनसे पीछे हटने के लिए देती है। तीसरा, हमें बैरिकेड हटाकर दिल्ली नहीं जाने देती है। तो हम तो मजबूरी में आगे बढ़ेंगे ना, वो जो भी परिणाम होंगे उसके लिए भारत सरकार जिम्मेवार होगी। और हम आशा तो करेंगे, अभी आज का दिन है, स्वयं प्रधानमंत्री की जी के पास सारी रिपोर्ट तो जा चुकी होगी। अब जिन मुद्दों पे डिस्कस होनी थी सब पर 2-2 राउंड डिस्कस हो चुकी है। और चाहिए अब स्वयं प्रधानमंत्री जी को भी वो निर्णय लें, और निर्णय की अनाउंसमेंट भी कर सकते हैं। तो कोई सुखद समाचार हमें मिलेगा तो हम चाहेंगे इस मोर्चे का अगला कदम क्या है? कल सुबह क्या होने वाला है? दिल्ली चलो बिल्कुल पीसफुली ढंग नाल 21 तरीक ਨੂੰ 11 ਵਜੇ ਆਪਾਂ দিল্লী ਵੱਲ ਨੂੰ ਮੂਵ ਕਰਾਂਗੇ। আৰু এনেদৰে এটা হুংকাৰ প্ৰদান কৰা দেখিবলৈ পোৱা গৈছে। কেন্দ্ৰীয় চৰকাৰৰ বিৰুদ্ধে পুনৰবাৰ গৰজি উঠিছে এতিয়া কৃষক সমাজ। কৃষক সমাজে কাইলৈৰ দিনটোত ৰূপায়ণ কৰিব দিল্লী চলো কাৰ্যসূচী, আৰু পুনৰবাৰ জংগী আন্দোলন গঢ়ি তোলাৰ হুংকাৰ প্ৰদান কৰা পৰিলক্ষিত হৈছে। কৃষকৰ কেইবাটাও দাবী আছে, আৰু সেইকেইটা দাবীৰে প্ৰতিবাদী কাৰ্যসূচী নিৰন্তৰভাৱে কৰি আহিছে বা আন্দোলন অব্যাহত ৰাখিছে কৃষক সমাজে। আৰু আলোচনাৰ ব্যৰ্থ হোৱাৰ পাছতে এনেদৰে পুনৰবাৰ দিল্লী চলো কাৰ্যসূচী ৰূপায়ণ কৰিব। এতিয়া সকলো বাধা নেওচি যেন কৃষকসকলে দেশৰ ৰাজধানী দিল্লীত প্ৰৱেশ কৰিব, সেই কথা উল্লেখ কৰা পৰিলক্ষিত হৈছে। পুনৰবাৰ উল্লেখ কৰিছোঁ এই মুহূৰ্তত। আৰু এনেদৰে এতিয়া কৃষকসকলক ৰুধিবৰ বাবে সকলো প্ৰকাৰৰ ব্যৱস্থা বা হাতত লোৱা পৰিলক্ষিত হৈছে। নিৰাপত্তাৰক্ষী মোতায়েন কৰা হৈছে, বেৰিকেড স্থাপন কৰা হৈছে যাতে কৃষকসকলক দিল্লীত প্ৰৱেশ কৰিবলৈ দিয়া নহয়, তাৰ বাবে সকলো প্ৰকাৰৰ ব্যৱস্থা হাতত লৈছে এতিয়া প্ৰশাসনে। আৰু তথাপিও কাইলৈ দিনটোত দিল্লী চলো কাৰ্যসূচী ৰূপায়ণ কৰিব কৃষকে, আৰু কৃষকৰ যি দাবী আছে সেই দাবীৰে এনেদৰে প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰিব বুলি হুংকাৰ প্ৰদান কৰিছে কৃষকসকলে। আৰু পুনৰবাৰ আমি কৃষক নেতাৰ সৰ্বান সিং পাণ্ডেৰ মন্তব্য আমি শুনাৰ চেষ্টা কৰিম। सरकार का तो जब हमने 13 को दिल्ली कूच का कार्यक्रम रखा था, तो इससे 10 दिन पहले से हरियाणा पूरी तरह खनौरी और ये शंभू बॉर्डर को सील करना शुरू कर दिया था। तो सरकार की मंशा पूरी क्लियर हो चुकी थी भी वो किसी भी कीमत पर हमें दिल्ली नहीं जाने देंगे। तो यही हमारे बीच सबसे बड़ा गतिरोध है। अगर किसानों से बातचीत करके आपको समाधान नहीं ढूंढना है तो कम से कम ये धर्मनिरपेक्ष देश है, सभी का देश है, संविधान के अनुसार सभी को बात करने का हक है। हमें फिर दिल्ली भी तो जाने दिया जाए ना, क्यों नहीं जाने दिया। तो ये जिस तरह से उन्होंने बैरिकेटिंग की, जिस तरह से आगे हम बढ़े तो रबट की फायर हुए, हमारे ऊपर शेलिंग हुई बहुत बड़ी तादाद पर, और उसके ऊपर बहुत सी हमने बुलेट चलने की भी पुष्टि हो चुकी है। अभी बुलेट टायरों पर इस्तेमाल की गई जो आगे ट्रैक्टर्स जा रहे थे। तो सरकार की मंशा तो क्लियर है ना कि किसी भी कीमत पे आपको दिल्ली
नहीं जानेंगे। तो ये हम तो चाहते हैं भी आप देश के किसी भी संविधान के अनुसार आप अगर हमें बता दें कि ये जो सब कुछ कर रहे हैं, अभी डीजीपी मजबूरी में आगे बढ़ेंगे ना, वो जो भी परिणाम होंगे उसके लिए भारत सरकार जिम्मेवार होगी। और हम आशा तो करेंगे, अभी आज का दिन है, स्वयं प्रधानमंत्री जी के पास सारी रिपोर्ट तो जा चुकी होगी। अब जिन मुद्दों पे डिस्कस होनी थी सब पर 2-2 राउंड डिस्कस हो चुकी है, और चाहिए अब स्वयं प्रधानमंत्री जी को भी वो निर्णय लें और निर्णय की अनाउंसमेंट भी कर सकते हैं। तो कोई सुखद समाचार हमें मिलेगा तो हम चाहेंगे इस मोर्चे का अगला कदम क्या सर, कल सुबह क्या होने वाला है? दिल्ली चलो बिल्कुल पीसफुली ढंग ਨਾਲ 21 ਤਰੀਕ ਨੂੰ 11 ਵਜੇ ਆਪਾਂ ਦਿੱਲੀ ਵੱਲ ਨੂੰ ਮੂਵ ਕਰਾਂਗੇ। हाँ।